নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক মই পৰিৱেশৰ এটা ঔষধি গছ আৰু ইয়াৰ গুণবোৰ এই বিষয়ে ক'ম। তোমালোকে ভালকে শুনিবা। তোমালোকেতো বিভিন্ন ধৰণৰ গছ দেখা পোৱা, ঘৰত সকলোৰে আছে গছ। তাৰে কিছুমান কি হয়, ঔষধি হয়। ঔষধি মানে এইবিলাক বেমাৰ আজাৰত কামত আহে। এই ঔষধি গছ কি আৰু ইয়াৰ গুণবোৰ কি কি, সেই বিষয়ে আজি তোমালোকক ক'ম। প্ৰথমতে চোৱাচোন, তুলসী। তুলসীটো ঘৰত চবৰে আছে নহয়। এইটো কি, এইবোৰ হ'ল তুলসীৰ পাত, দেখিছানে? ঘৰত আছে নিশ্চয় কিছুমানৰ এই তুলসীৰ পাত। তুলসীৰ পাত কি কি কামত আহে, কি কি ইয়াৰ গুণ ইয়াতে দিয়া আছে চাবা তোমালোকে। তুলসীৰ যদি আমি মৌৰ লগত খাওঁ, তেনেহ'লে তোমাৰ যদি কাহ হৈ আছে, কাহ ভাল হয়। আৰু তুলসীৰ পাতৰ ৰস গৰম কৰি ঠাণ্ডা কৰি যদি কাণত দিয়া হয়, তেতিয়া কাণৰ বিষ কমে। আৰু মধুমেহৰোগী ডায়েবেটিছ হোৱা মানুহৰ কাৰণে তুলসীৰ ৰসটো ভাল। তাৰপিছত চাবা মহানিম। মহানিমৰ পাতটো দেখিছানে, এইটো হ'ল মহানিম। মহানিম কি, মহানিমটো ছালৰ কাৰণে বিৰাট ভাল। আমাৰ মহানিমৰ পাত সিজাই যদি গা ধোৱা হয়, সেই গা ধুলে তোমালোকৰ যদি ঘামচি হয়, ঘামচিবোৰ নোহোৱা হয়। আৰু মহানিমৰ পাত জুইত পুৰি সেই চাৰিৰে যদি দাঁত ঘঁহে, দাঁত মাজে, দাঁতৰ বিষ কমে। আৰু ইও মধুমেহ ৰোগীৰ বাবে বৰ উপকাৰী। তাৰপিছত চোৱা দুপৰ টেঙা। দুপৰ টেঙা দেখিছানে, তোমালোকৰ ঘৰত আছে কিজানি দুপৰ টেঙা। সকলোৰে দুপৰ টেঙাটোও বৰ ঔষধি, ঔষধি গছ। ইয়াৰ কি কি কামত আহে চাবা। ঔষধি গছ দুপৰ টেঙাৰ পাত যদি গাত ফোঁহা উঠে, যদি এই দুপৰ টেঙাৰ পাতত মাৰিটো খৰি দিলে ফোঁহাটো ভাল হৈ যায়। আৰু ই অৰ্কৰোগৰ বাবে উপকাৰী। আৰু যদি কিডনী ষ্ট'ন হয়, এই পাতৰ ৰস খাব লাগে, তেতিয়া ই কমাই দিয়ে ষ্ট'ন, ষ্ট'নৰ কাৰণে ভাল। তাৰপিছত চোৱা তেজপাত। তেজপাতটো তোমালোকে সকলোৰে ঘৰত আছে কিজানি, আঞ্জা তৰকাৰীত দিয়া হয়। তেজপাতৰো কিছুমান ঔষধি গুণ আছে। তেজপাতটো কি হয়, পাচন তন্ত্ৰ হ'বৰ কলে, আৰু ই বহুমূত্ৰ ৰোগীৰ বাবে উপকাৰী। আৰু তেজপাত সিজোৱা পানীৰে যদি চকু ধোৱা হয়, চকুৰ জ্বলা পোৰা কমে। তাৰপিছত চোৱা এইটো, এইটো হ'ল দুবৰি বন। সকলোৱে চিনি পোৱা নিশ্চয় দুবৰি বন। যদি নাকেৰে শুঙি নাকৰ পৰা তেজ ওলোৱা বন্ধ হয়, দুবৰি বনৰ ৰসটো যদি নাকেদি লোৱা হয়, শুঙি লোৱা হয়, তেজ পৰা বন্ধ হয়। তাৰপিছত বমিও বন্ধ হয়। আৰু ইয়াৰ মৌ, ইয়াৰ ৰস যদি মৌ আৰু চেনীৰ লগত খায়, তেনেহ'লে প্ৰসাৱ খোলোচা হয়। তাৰপিছত চাবা পদিনা। এইটো পাতটো কিহৰ পাত, এইটো পদিনাৰ পাত। পদিনাৰ পাতো ভাল। আমাৰ কিছুমান পদিনা পাতৰো কিছুমান ঔষধি গুণ আছে। এই ছালৰ কাৰণেও ভাল। আৰু নেমুৰ ৰস মিহলি যদি কৰি খোৱা হয়, তেনেহ'লে সোনকালে ভোক লাগে। তাৰপিছত চাবা শেৱালি ফুল। শেৱালি ফুল তোমালোকৰ ঘৰত আছেনে? আছে নিশ্চয়। এইটো হ'ল শেৱালি ফুলৰ পাত। শেৱালি ফুল কি হয়, শেৱালি ফুলৰ খালে কি হয়, পেলু হয়। পেলু যদি হয়, পেলুটো নোহোৱা হয়। আৰু ই মধুমেহ ৰোগীৰ বাবে উপকাৰী। তাৰপিছত চোৱা এল'ভেৰা। এল'ভেৰাটো কিহৰ কাৰণে ভাল, ছালৰ কাৰণে বিৰাট ভাল। আৰু চুলিৰ কাৰণে, চুলিত যদি দিয়া হয় ইয়াৰ ৰস, চুলি বৰ চিল্কি হয়, বৰ উজ্জ্বল হয়। আৰু যদি কোনোবা অংশত পুৰে দেহৰ, এল'ভেৰা জেলটো লগাই দিলে ঠাণ্ডা পৰি যায়। তাৰপিছত এটা চোৱা মানিমুনি, দেখিছে নহয় পাতবোৰ। মানিমুনি, মানিমুনিটোৰ ঔষধি গুণ আছে। ই যদি পাতত দি খোৱা হয়, ইয়াৰ স্মৃতি শক্তি বাঢ়ে। আৰু পেটৰ অসুখ হ'লে মানিমুনি খাব লাগে। গতিকে তোমালোকক আজি মই কি ঔষধ, কেইটামান ঔষধি গছ আৰু ইয়াৰ গুণবোৰ ক'লোঁ, তোমালোকে ভালকে মনত ৰাখিবা। আৰু ঘৰত যদি এই ঔষধি গছবোৰ আছে, তেনেহ'লে ভালকে সংৰক্ষণ কৰি, ভালকে হেৰি কৰি, ঘৰত ভালকে হেৰি কৰি ৰ'বা, ঠিক আছে? আজিৰ কাৰণে হ'ব আৰু।